নম নম সুপ্ৰভাতম শ্ৰীমদ্ভগৱদীতা আজি শ্ৰীমদ্ভগৱীতাৰ জ্ঞান বিজ্ঞান যুগ নামৰ সপ্তম অধ্যায়ৰ দ্বিতীয় সংখ্যক শ্লোক শ্লোকভাতী হৈছে এনেধৰণৰ জ্ঞানং দেহং বিজ্ঞানমিদ্যাম এই বিশিষ্ট শ্লোকভাকীৰ বক্তা হৈছে শ্ৰীমদ ভগৱৎ শ্ৰীকৃষ্ণ শ্লোকভাকীৰ অসমীয়া অৰ্থ হৈছে এনেধৰণৰ মই এতিয়া তোমাক জনজাগতিক আৰু আধ্যাত্মিক এই দুয়োবিধ জ্ঞানৰ সম্পূৰ্ণৰূপে স্বৰূপ সম্পৰ্কে অৱতাৰণা কৰিম এই জ্ঞান লাভ কৰিলে তোমাৰ বাবে জানিবলগীয়া সকলো কথা আৰু একো বাকী নাথাকিব বুলি কোৱা প্ৰসংগত ভগৱান শ্ৰীকৃষ্ণই সশা অৰ্জুনৰ আগত এই বিশিষ্ট শ্লোকভাখীৰ উপস্থাপন কৰিছে শ্লোকভাখীৰ প্ৰসংগাৰ্ধ যি তত্ত্বজ্ঞান সুলভ জ্ঞান সেই বিশিষ্ট জ্ঞান ব্যক্ত কৰা প্ৰসংগত ভগৱান শ্ৰীকৃষ্ণই সশা অৰ্জুনৰ আগত সেই তত্বজ্ঞানৰ সম্পৰ্কে দাঙি ধৰিছে আৰু সেই তাৎপৰ্য অৰ্থত ভাষ্যকাৰে উপস্থাপন কৰিছে যে সম্পূৰ্ণ জ্ঞান বুলিলে তাৰ ভিতৰত এই দৃশ্যমান জগতখনৰ জ্ঞান জগতৰ অন্তৰ্নিহিত চৈতন্য তত্বৰ জ্ঞান আৰু জগতৰ অন্তৰ্নিহিত চৈতন্য এই দুয়োটাৰে মূল উৎসৰ জ্ঞানকে বুজায় আৰু এই জ্ঞান হ'ল পৰমাৰ্থী জ্ঞান ভগৱানে অৰ্জুনক এনেদৰে এটা সম্পূৰ্ণ তত্বজ্ঞান দিব খুজিছে সেইকাৰণেই যে ভগৱান পৰম বিশ্বাস ভজন ভক্ত বা বন্ধুস্বৰূপ আৰু চতুৰ্থ অধ্যায়ৰ প্ৰথমতে ভগৱানে কৈছে যে দৃঢ়ভাৱে সমৰ্থন কৰিলে কেৱল ভগৱানৰ ভক্তইহে গুৰু পৰম্পৰাক্ৰমে বা পৰামৰ্শক্ৰমে সাক্ষাৎ ভগৱানৰ মুখ নিশ্চিত জ্ঞানী যি পৰিপূৰ্ণ তত্ব জ্ঞান সেই জ্ঞান লাভ কৰিব পাৰে বুলি ইয়াতে উল্লেখ কৰিছে আৰু সেই প্ৰসংগত এটি সুন্দৰ শ্লোক পুংক্তিৰ উপস্থাপন কৰিছে বা মন্ত্ৰৰ উপস্থাপন কৰিছে যি মন্ত্ৰ মুণ্ডক উপনিষদৰ অৰ্থাৎ অথৰ বাবে দিয় মুণ্ডক উপনিষদৰ প্ৰথম অধ্যায়ৰ তৃতীয় মুণ্ডকত উপলব্ধ আৰু সেই শ্লোকপুংক্তি হৈছে এনেধৰণৰ কস্মিন ভগৱ বিজ্ঞাতে সৰ্বমিদম বিজ্ঞাতং ভৱতী অৰ্থাৎ এটা বস্তু জানিলেই এই জগতৰ সমস্ত বস্তু জানিব পৰা যায় বুলিও ইয়াতে উপস্থাপন কৰিছে মানে অজ্ঞ হৈ নাথাকে যদি কোনোবা এটা কাৰণ জানিব পৰা যায় আৰু এইয়েই উক্ত বিশিষ্ট শ্লোকপাতিৰ সৰল গুড়াৰ্থ ধন্যবাদ